কমলেশ্বৰ প্ৰকাশ ডাঙৰীয়া ওৱান জিৰ' এইট বুলি জনাজাত তেওঁৰ নিজৰ সমষ্টিত ফোন কৰাৰ লগে লগে তেওঁ তৎক্ষণাতে আহি পায় আৰু খুব জনপ্ৰিয় বিধায়ক তেওঁক কোনোদিনে হৰা নাই আছে কে নাহাৰিব তেনে এনেধৰণৰ তেওঁ মানে জনসাধাৰণৰ লগত সমিল মিলে তেওঁ কাম কৰি আছে জনসম্পৰ্ক এটা ৰক্ষা কৰি কাম কৰি আছে তেওঁক আগতেও আমি কৈছিলোঁ আৰু তেওঁ ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক গামোচা পিন্ধাই তেওঁৰ নীতি আদৰ্শৰ প্ৰতি সমৰ্থন জনাইছিলে আৰু তেওঁ তেওঁক আদৰণি জনাইছোঁ আৰু এজন খুব সক্ৰিয় বিধায়ক এজন ভাৰতীয় জনতা পাৰ্টিত মুকলিভাৱে যোগদান কৰাৰ লগে লগে তেখেত তেখেতৰ কাৰণেও ভাল হ'ব আৰু আমাৰ দলৰ কাৰণেও যথেষ্ট মানে শক্তি বৃদ্ধি হ'ব ইয়াৰ মোৰ বিশ্বাস আপুনি পাম বুলি ভাবিছিলে মন্ত্ৰী মই একেবাৰে পাম বুলি ভবা নাই আৰু আশাও কৰা নাই আৰু আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাম জ্যেষ্ঠ বিধায়ক প্ৰশান্ত ফুকন ডাঙৰীয়াক সন্মান জনালে আৰু দুজনকৈ সতীৰ্থ বিধায়ক কৃষ্ণ পাল আৰু কৌশিক ৰায় ডাঙৰীয়াক খুব সক্ৰিয় বিধায়ক তেওঁলোক ভাৰতীয় জনতা পাৰ্টীৰ কাৰণে জ্যেষ্ঠ অৱদান আছে তেওঁলোকৰ তেওঁলোকক দুজনক সন্মান জনালে আৰু মোৰ একেই নামেৰে আৰম্ভণিত আৰ পি আৰ পি ৰূপেশ গোৱালা আৰু ৰূপজ্যোতি কুৰ্মী ৰূপ অৰ্থাৎ মই ৰূপ বুলি বোলে ক'ব ক'ব পাৰি মই মন্ত্ৰীসভাত আসন পোৱা যেন মোৰ কেতিয়াবা মোৰ অনুভৱ হৈছে সেইকাৰণে মই খুব আনন্দিত ৰূপেশ গলা ডাঙৰীয়া চাহ শ্ৰমিক এজন নেতা অসম চাহ মজু সংঘৰ সাধাৰণ সম্পাদক আৰু বিশেষকৈ লাইনৰ মাজত জন্ম গ্ৰহণ কৰা ৰূপেশ গোৱালা ডাঙৰীয়াক আজি এই মন্ত্ৰীসভাত আসন দিয়াৰ লগে লগে চাহ জনগোষ্ঠীৰ লোকসকলে এটা ডাঙৰ সন্মান জনোৱা চাহ শ্ৰমিকসকলৰ সন্তানক সন্মান জনোৱাৰ দৰে হৈছে সেইকাৰণে মই খুব আনন্দিত আৰু মই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অভিনন্দন সময় মই একেবাৰে আশা কৰা নাছিলোঁ মই একেবাৰে আশা কৰা নাছিলোঁ নাই মই জানো মই ভগৱানৰ ওপৰত খুব বিশ্বাস তেওঁ সময়ত উপযুক্ত সন্মান জনাব আৰু মোৰ বিশ্বাস মই সময়ত উপযুক্ত সন্মান পাব মোৰ বিশ্বাস আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ